প্ৰতিবেদনটো আৰম্ভ হৈছে একচনে। হয়, বাকীবোৰ বাদ, এইটোৱে মেইন। হয়, আপুনি চাবলৈ আৰম্ভ কৰা আজিৰ চিনেমাখনৰ মেইন এক্টৰটো ইয়ে। না না, তুমি মাৰ খোৱাৰে যোগ্য। এবাৰ একচন, দুইচন, তিনিচন, ইমান সময়ে আপোনালোকে একচন চালে, এবাৰ কাহিনীটো শুনক। একচনৰ দৃশ্যৰ দৰে কাহিনীটো ধুনীয়া। এই যে কাটুক কাটুককৈ মাৰ খাই আছে, তেওঁৰ নাম হ'ল আজমল হোসেন। আৰু যিগৰাকী মহিলাই কাটুক কাটুককৈ মাৰি আছে, তেওঁ হ'ল আজমলৰ পত্নী। আচলতে ঘটনাটো হ'ল এনেকুৱা। এই আজমলে নিজৰ পত্নী, সন্তান, নাতি পুতি থকাৰ পাছতো মনে মনে বিয়া পাতি থৈছিল এইগৰাকী যুৱতী। যিটো কথা এগৰাকী প্ৰথমা পত্নীয়ে গম পোৱাৰ পাছত দ্বিতীয় পত্নীৰ কাষৰ পৰা ধৰি বান্ধি আনি থৈছিল এইজন আজমল। কিন্তু কি কৰিব, প্ৰেম অকৰা যে। মনে নমনে আজমলে মনে মনে পুনৰ গৈ উপস্থিত হৈছিল দ্বিতীয় পত্নীৰ কাষত। তাৰপিছত আপুনি আৰু এগৰাকী বিয়া পাতিছিলে, ক'ত আছিলে? ইমান আজি কিয় মারপিট করেছে? আপোনাৰ ল'ৰা ছোৱালীও আছে, কি নাম আপোনাৰ? এতিয়া আপোনাক আগৰ পত্নীগৰাকীক আপোনাক ধৰিছে, মারপিট করেছে। শেষত আজিৰ দিনটোত আজমলে দ্বিতীয় পত্নী যোৰহাটত থকা শহুৰৰ ঘৰলৈ যাবৰ বাবে নগাঁৱত বাছত উঠাবলৈ আহিছিল। তেনে সময়তে সেই স্থানত উপস্থিত হয় প্ৰথমা পত্নী আৰু পুত্ৰ। তাৰ পাছত আৰম্ভ হয় এইখন কুৰুক্ষেত্ৰ। নগাঁৱৰ পৰা তমাছ ভূঞাৰ ৰিপৰ্ট, অসম লাইভ 24।